নমস্কাৰ, প্ৰাথমিক তথ্য ইউটিউব চেনেললৈ সকলোকে স্বাগতম। পাব্লিক নটিচ স্পেচিয়েল টেট 2021ত হৈ যোৱা এটা নটিচ ওলাইছে, আৰু এইখন ওলাইছে 2/11/2021 চনত। এইটো এটা জেনেৰেল ইনফৰ্মেশ্যন দিয়া হৈ আছে যে ৰেজাল্ট স্পেচিয়েল টেটৰ যে এক্সামটো অনুষ্ঠিত হৈছিল 3 অক্টোবৰত, এইটো ডিক্লেয়াৰ কৰা হ'ব ৰেজাল্ট 3 অক্টোবৰ, আজি দিয়া হ'ব ৰেজাল্ট। আৰু কেণ্ডিডেটে চেক কৰিব পাৰিব তেওঁলোকৰ ৰেজাল্ট আৰু ডাউনলোড কৰিব পাৰিব তেওঁলোকৰ স্ক'ৰ কাৰ্ড আজি 11:00 বজাৰ পৰা, ঠিক আছে, 11:00 বজাত 3 নৱেম্বৰৰ পৰা তেওঁলোকে লগ ইন কৰিব লাগিব তেওঁলোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু যি পাছৱৰ্ড দিয়া আছিল এইটো পাছৱৰ্ডৰে, ঠিক আছে। আৰু আপোনালোকে ৰেজাল্টৰ কাৰণে ssa.assam.gov.in বা sebaonline.org গৈও আপোনালোকে স্ক'ৰ কাৰ্ড আৰু ৰেজাল্ট চাব পাৰিব। 11:00 বজাৰ পিছত আপোনালোকে লগ ইন কৰক আৰু আপোনালোকৰ স্ক'ৰ কাৰ্ড চেক কৰক। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাইছে আৰু ৰেজাল্ট পোৱাৰ পিছতে আমাক কমেণ্ট কৰি জনাব আপোনালোকে কিমান মাৰ্ক পাইছে। ধন্যবাদ।